গাইজ এটা পিচি কেনেকৈ এছেম্বল কৰা হয় আপোনালোকে জানেনে অৰ্থাৎ এটা বস্তু যেনেকুৱা ৰেম ৰোম প্ৰচেছৰ মাদাৰবোৰ্ড সকলোখিনি মিলাই যেতিয়া এটা পিচি এছেম্বল কৰা হয় সেই ভিডিঅ'টো মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক গোটেইখিনি বস্তু আপোনালোকে ষ্টেপ বাই ষ্টেপ বুজি পাব তো বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকক এনেকুৱা এটা খালী কেবিনেট দিয়া হ'ব তো ইয়াৰ ভিতৰত চাওক SMPS পাৱাৰ ছাপ্লাই আছে সেইটোত থাকে আৰু ৱেৰিংখিনি থাকে বাকী একো নাথাকে তো ইয়াতে কিছুমান সৰু সৰু স্ক্ৰু লগোৱা হ'ব এনেকুৱা ধৰণৰ আপোনাৰ পোৰ্ট হোল্ডাৰবোৰ লগোৱা হ'ব তাৰপিছত এয়া চাওক মাদাৰবোৰ্ডত প্ৰথমতে প্ৰচেছৰখিনি ইনষ্টল কৰা হৈছে আৰু তাৰপিছত এয়া ফেনখিনি কুলিং ফেনটো মেইন হয় এইটো ঠাণ্ডা কৰি ৰাখে কুলিং মাদাৰবোৰ্ডৰ ভিতৰত এই কুলিং ফেনটো প্ৰথমতে ইনষ্টল কৰা হ'ল আৰু ইয়াতে এতিয়া সকলোখিনি বস্তু এটা এটাকৈ ইনষ্টল কৰা হ'ব এইটো চাওক ৰেমো ইয়াতে এনেকৈ ধুনীয়াকৈ ইনষ্টল কৰা হ'ল তাৰপিছত ইয়াতে মেমৰি ইয়াতে SSD লগোৱা হ'ব সেইখিনিও মই আপোনালোকক দেখুৱাই দিম তো প্ৰথমতে চাওক মাদাৰবোৰ্ডখন এনেকৈ ধুনীয়াকৈ তাতে ফিটিং কৰি ইয়াতে সৰু সৰু আমাৰ 4টা স্ক্ৰু আছে চাৰিওফালে লাগি যাব এনেকৈ আমাৰ ধুনীয়াকৈ মাদাৰবোৰ্ডখন ফিটিং হৈ যায় তো নেক্সট এতিয়া চাওক ইয়াৰে SMPSৰ পৰা যিখিনি ৱেৰ আছে গোটেইখিনি ৱেৰিং কৰোৱা হ'ব বিভিন্ন কালাৰ কোড হিচাপে বিভিন্ন ঠাইত লাগে তো সিমান ডিটেইলছত নাযাওঁ তো আমি চিম্পলি জাষ্ট এটা পৰ্ট দেখাই দিছোঁ আপোনালোকক চাওক এনেকুৱা ৱেৰবোৰ আহে আৰু এইবোৰ মাদাৰবোৰ্ডৰ যিবোৰ পিন আছে তাতে কানেক্ট হয় ইয়াত দেখিবলৈ পাইছে আপোনালোকে ধুনীয়াকৈ কানেক্ট হ'ল এতিয়া চাওক এইটো আমাৰ মেমৰি আচল কথাত ক'বলৈ গ'লে এইটো আপোনাৰ SSD হয় মোবাইলত যেনেকৈ মেমৰি থাকে এইটো হ'ল কম্পিউটাৰৰ মেমৰি ইয়াতে গোটেইখিনি বস্তু ষ্ট'ৰ হয় তো এইটো লগোৱাটো একেবাৰে ইজি জাষ্ট লগাই দি কানেক্টৰে দুটা পিন আছে পিন দুটা এটা আমাৰ SSDত আৰু এটা মাদাৰবোৰ্ডত লাগি যাব বাছ হৈ গ'ল কানেক্ট তো এতিয়া আমাৰ পিচিটো টেষ্ট কৰা হ'ল এনক্ল'জাৰ একেবাৰে গোটেইখিনি ৰেডি CPU অলমষ্ট ৰেডি তেতিয়া ইয়াতে ভৰোৱা হ'ব ছফ্টৱেৰ তো তাৰে কামখিনি কৰি লৈ আছে তো তাত লগতে আমি আমাৰ যিটো মনিটৰ আছে সেইটো আমি আনবক্স কৰি ল'লোঁ তো এতিয়া এইটো আমি ফিটিং কৰিম ছফ্টৱেৰখিনি ইনষ্টল হৈ থাকোঁতে আমাৰ এই পিচিটো আমি এতিয়া ইনষ্টল কৰিম চ' এইখিনি বাকীখিনি ঘৰত গৈ গোটেইখিনি কৰা হ'ব ইয়াতে জাষ্ট আমি টেষ্টিং কৰিম যে গোটেইখিনি ভালকৈ কাম কৰি আছে নে নাই ইয়াত দেখিবলৈ পাইছে এইটো হ'ল আমাৰ পিচিৰ HDMI কানেক্টৰ তো গোটেইখিনি লগোৱা হৈ গ'ল ডিছপ্লেও ইয়াতে হৈ গৈছে তো এইখিনি ছেটআপ হোৱাতে আমাৰ ইয়াতে যিখন মই কীবৰ্ড লৈছিলোঁ সেই কীবৰ্ডখনো আমি আনবক্সিং কৰিবলৈ গৈ আছোঁ চাওক এইখন এখন কীবৰ্ড হয় বহুত হাই-ফাই কোৱালিটিৰ নহয় বাট এভাৰেজ আৰু ভালে আছে ভালৰ ভিতৰতে তো এইখিনি কীবৰ্ড চাওক ইয়াতে কানেক্ট কৰাৰ পিছত গোটেইখিনি আকৌ এবাৰ টেষ্টিং কৰোৱা হ'ল মানে এতিয়া আমাক গোটেইখিনি পেক কৰি দিব তো হৈ গ'ল পিচি ছেটআপ এয়া ঘৰত লৈ আনি মই পিচিটো ছেটআপ কৰি দিলোঁ নেক্সট ভিডিঅ'ত মই আপোনালোকক এটা বস্তুৰ দাম কিমান কেনেকৈ কি ভেৰিয়েশ্যনটো আৰু সেই হিচাপত এটা ডিটেইল ভিডিঅ' বনাম লগতে ঘৰত এইটো ইনষ্টল কৰি দেখুৱাম তো এইটো ভিডিঅ' কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব